ঔটেঙা আৰু ওলকচুৰ সৈতে মাছ আজি দুপৰীয়াৰ জুতি আছিলে আৰু তাৰ লগত পিৰালি পালেং শাকৰ ভাজি এখন আৰু এইখিনি পিৰালি পালেং মোৰ ঘৰৰে আছিলে আৰু পাতখিনি ধুনীয়াকৈ ছিঙি লৈছোঁ আৰু পাতখিনি কিয় দেখুওৱা হ'ল জানেনে আগৰ এটা ভিডিঅ'ত মানে মই পিৰালি শাকৰ ভাজি এখন দিছিলোঁ আৰু মোৰ বৌ এজনীয়ে সুধিছিল পাতকেইটানো কেনেকুৱা সেইকাৰণে দেখুৱাই দিলোঁ আৰু এইখিনি ঔটেঙা আৰু ওলকচুখিনি ধুনীয়াকৈ কাটি ল'লোঁ আৰু এইখিনি মই সিজাবলৈ দিম আৰু এইফালে শাক ভাজিখন বনাবৰ কাৰণে কেৰাহীত তেল পিঁয়াজ জলকীয়া দি দিলোঁ আৰু যিহেতুকে শাক ভাজি হয় গতিকে ইয়াত বেলেগ অন্য একো মছলা নিদিওঁ আৰু একেবাৰে ডাঙৰ ডাঙৰকৈ কাটিছোঁ কাৰণ কেৰাহীত দিয়াৰ লগে লগে নাইকিয়া হৈ যাব আৰু এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ হালধি কণ দিলোঁ আৰু নিমখো একেবাৰে কমকৈ দিব লাগিব নহ'লে গোটেইখিনি একেবাৰে কমি যাব এতিয়া আৰু এনেদৰে কম জুইত ঢাকনি লগাই মই শাক ভাজিখন বনালোঁ এয়া দেখিছেই নহয় একেবাৰে কম হৈ গৈছে শাক ভাজিখন আৰু এতিয়া ইয়াত মাছৰ মাথা ফাল দি দিলোঁ আৰু মাছৰ মাথা ফাল দি অকণমান ভাঙি দিয়াৰ পিছত মই ভাজিখন নমাই ল'ম আৰু শাক ভাজিখন হৈয়ে গৈছে এইখিনি নমাই ল'লোঁ এইফালে আকৌ কেৰাহী পাতি দিলোঁ টেঙাৰ আঞ্জাখন বনাবৰ কাৰণে আৰু এইফালে মিঠাতেল অকণমান আৰু শুকান জলকীয়া দুটা আৰু কেইটামান পাঁচফোৰণ দি দিলোঁ আৰু মই টেঙা আঞ্জা বনালে সাধাৰণতে পাঁচফোৰণ দি বনোৱা যায় কাৰণ এনেদৰে মোৰ আইতাই বনাইছিলে আগতে আৰু সৰিয়হ নিদিয়াকৈ পাঁচফোৰণ দি আইতাই টেঙাৰ আঞ্জা বনাইছিল আৰু খুব সোৱাদ লাগিছিল আৰু আইতাৰ নিচিনা বনাবলৈ মই এনেদৰে পাঁচফোৰণ দি বনাওঁ কিন্তু আইতাৰ নিচিনা সোৱাদ কেতিয়াও নহয় আৰু এতিয়া ইয়াত নিমখ দিলোঁ আৰু ঢাকনি লগাই দিলোঁ আৰু অকণমান উতল অহাৰ লগে লগে বটন অকণমান ৰেডি কৰিছিলোঁ মই অকণমান পিঠাগুড়ি আৰু আঞ্জাখনত যিহেতুকে হালধি দিয়া নাছিলোঁ আগতে এতিয়া হালধিখিনিও মই পিঠাগুড়িৰ লগতে গুলি দিলোঁ আৰু একেৰাহে লাৰি থাকিলোঁ যাতে গুটি গুটি হৈ নাযায় আৰু এতিয়া ইয়াত মাছ কেইপিচো দি দিলোঁ আৰু অকণমান উতল অহাৰ পিছত মই টেঙাৰ আঞ্জাখনো নমাই ল'লোঁ আৰু এইফালে দুপৰীয়াৰ কাৰণে ধুনীয়াকৈ সজাই পৰাই লৈছিলোঁ আৰু আজি দুপৰীয়াৰ সাজত একেবাৰে চিম্পুল আছিলে এয়া পিৰালি পালেং শাকৰ ভাজিখন আৰু ঔটেঙা ওলকচুৰে বনোৱা মাছৰ আঞ্জাখন আজি দুপৰীয়াৰ এইখিনিয়ে আছিলে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব।